এতিয়া আৰম্ভ হৈছে যোৰহাটৰ নিৰ্বাচন কেন্দ্ৰিক যুঁজৰ চৰ্চা। উজনি অসমৰ এই অভিজাত বিধানসভা সমষ্টিটোত বৰ্তমান চৰ্চা চলিছে তিনিজন গোস্বামীৰ। তিনি গোস্বামীৰ এজন গোস্বামীয়ে হ'ব যোৰহাট সমষ্টিৰ পৰৱৰ্তী বিধায়ক। বছৰ বছৰ ধৰি গোস্বামীৰ দখলত আছে যোৰহাট বিধানসভা সমষ্টি। অগপ কংগ্ৰেছ বা বিজেপি যি দলেই নহওক কিয়, যোৰহাট সমষ্টিত এটা ফেক্টৰ ৰূপে পৰিগণিত হৈ আহিছে গোস্বামী। বৰ্তমানৰ বিধায়ক তথা বিধানসভাৰ অধ্যক্ষ হিতেন্দ্ৰ নাথ গোস্বামী, দুটা কাৰ্যকালৰ প্ৰাক্তন বিধায়ক ৰাণা গোস্বামীৰ জনপ্ৰিয়তা যোৰহাট সমষ্টিত এতিয়াও বিদ্যমান। দুয়োগৰাকী অতি অভিজ্ঞ ৰাজনীতিক। শেহতীয়াকৈ আছো AJYCPৰ নতুন ৰাজনৈতিক দলটোত যোৰহাটৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰা হ'ব বুলি চৰ্চালৈ আহিছে জ্যেষ্ঠ অধিবক্তা ৰিণ্টু গোস্বামীৰ নাম। কিন্তু ৰিণ্টু গোস্বামীয়ে কোনো ৰাজনৈতিক দলৰ সৈতে জড়িত নহয় বুলি স্পষ্ট কৰি দিছে যদিও সমাজৰ পৰা ৰাইজৰ হৈ মাত মাতি থকাৰ বিপৰীতে এখন ৰাজনৈতিক প্লেটফৰ্ম থাকিলে বহু সুবিধা হয় বুলি মন্তব্য কৰিছে। মই আজিলৈকে কোনো ৰাজনৈতিক দলৰ লগত মই জড়িত নহয় আৰু ৰাজনীতিৰ লগত আজিৰ তাৰিখলৈকে মই জড়িত নহয়। আঞ্চলিকতাবাদ সুস্থ ৰূপত আৰু আঞ্চলিকতাবাদৰ যদি বিকাশ অসমত নহয় বা আঞ্চলিকতাবাদক যদি আমি ধৰি ৰাখিব নোৱাৰো অসমীয়া মানুহখিনিয়ে, তেনেহলে মই ভাবো অনাগত দিনত জাতি হিচাপে আমি থিয় হৈ থকাটো আমাৰ বাবে বৰ কঠিন কাম হ'ব। জাতীয়তাবাদৰ মাজেদি ৰাষ্ট্ৰীয়তাবাদলৈ যিসকল গ'ল তেওঁলোকে জাতীয় সত্তাটো পাহৰি গ'ল, সেইটো খুব দুৰ্ভাগ্যজনক কথা। ৰিণ্টু গোস্বামীকে ধৰি যোৰহাটৰ বিজেপি আৰু কংগ্ৰেছৰ দুয়োগৰাকী জ্যেষ্ঠ ৰাজনীতিকেই কিন্তু প্ৰতিদ্বন্দ্বীৰ প্ৰতি আক্ৰমণাত্মক নহয় তথা প্ৰাৰ্থিত্ব লাভ কৰাৰ বাবেও আন বহুতৰে দৰে ব্যাকুল হৈ থকা নাই। যোৰহাট মোৰ সমষ্টি, মই এটা সমষ্টিক প্ৰতিনিধিত্ব কৰোঁ আৰু এই সমষ্টিৰ পৰৱৰ্তী প্ৰতিনিধি কোন হ'ব সেইটো যোৰহাটৰ মানুহে নিৰ্ণয় কৰিব। বিভিন্ন দলে তেওঁলোকৰ প্ৰতিনিধি তেওঁলোকে এটা সময়ত ঘোষণা কৰিব আৰু ঘোষণাৰ পিছত প্ৰতিদ্বন্দ্বী কৰা লোকসকলৰ প্ৰতি মানুহে বিচাৰ কৰি এটা ভোট প্ৰদান কৰিব। নাই চাওক, যোনে নাপাওক, যি দলৰ পৰাই নাপাওক, মই প্ৰথমত কথা হ'ব যে মই কংগ্ৰেছ দলৰ এজন সেনানী হিচাপে, প্ৰাক্তন বিধায়ক হিচাপে, যোনে নাপাওক মই প্ৰথমতে তেখেতসকলক হাৰ্টলি ৱেলকাম কৰিম। আনহাতে যোৰহাটৰ কৰঙা জিলা পৰিষদৰ কংগ্ৰেছী সদস্য ৰঞ্জন শইকীয়া আৰু 55 নং আৰু 57 নং গাঁও পঞ্চায়তৰ 6গৰাকী সদস্যই সোমবাৰে বিজেপিত যোগদান কৰা ঘটনাত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰাক্তন কংগ্ৰেছী বিধায়ক ৰাণা গোস্বামীয়ে। তেওঁ গৈছে, এইটো যাওঁতে স্বাভাৱিক কথা, তেওঁ প্ৰায় এবছৰমানৰ পৰা কুচকাউচ কৰি আছিলে, কিন্তু আমি সকলোৱে জানো কিন্তু আমাৰ ওচৰত মানে অৰ্থনৈতিক তথ্য নাছিলে যদিও আমি গম পাওঁ। সেই গতিকে তেওঁ গৈছে, তেওঁ যোৱাটো বিশেষ আমি আমাৰ ভেটি খোৱাটো বাদে তিল মাত্ৰ লোকচান হোৱা নাই। এইবাৰ পুনৰ কোনো এজন গোস্বামীয়ে যোৰহাটৰ বিধায়ক হোৱাটো প্ৰায় নিশ্চিত, কিন্তু এইসকল ৰাজনীতিকে প্ৰতিদ্বন্দ্বীৰ বিৰুদ্ধে কতো মন্তব্য কৰাৰ পৰা সদায় বিৰত থাকে, যি আন বহু সমষ্টিত দেখিবলৈ পোৱা নাযায়। কেমেৰাত পূৰ্ণ বিকাশৰ সহযোগত যোৰহাটৰ পৰা গৌতম বৰা, News18, অসম নৰ্থ ইষ্ট। ডিফুৰ প্ৰাক্তন সাংসদ বীৰেণ সিং ইংতিৰ বাসগৃহত আক্ৰমণ দুৰ্বৃত্তৰ। হাতত কোৰ লৈ দুৰ্বৃত্তই ভাঙিলে প্ৰাক্তন সাংসদৰ বাহন আৰু ঘৰৰ আচবাব। কিন্তু কোনে আক্ৰমণ কৰিলে বীৰেণ সিং ইংতিৰ বাসগৃহত? ডিফুৰ প্ৰাক্তন সাংসদ বীৰেণ সিং ইংতিৰ বাসগৃহত আক্ৰমণ। বাসগৃহত প্ৰৱেশ কৰি দেউৰী ইংতি নামৰ এজন যুৱকে হাতত কোৰ লৈ চলালে আক্ৰমণ। কোৰেৰে মৰিয়াই ভাঙিলে প্ৰাক্তন সাংসদগৰাকীৰ ইন'ভা বাহনখন, ভাঙিলে বাসগৃহৰ দৰ্জা, খিৰিকী, ডাইনিং টেবুল, বহা কোঠালীৰ টেবুল চকী, আলমাৰিকে ধৰি বিভিন্ন আচবাব। এই ঘটনাৰ পিছতেই আক্ৰমণকাৰী দেউৰিংটিক কৰায়ত্ব কৰিছে ডিফু সদৰ আৰক্ষীয়ে, কিন্তু বৰ্তমানেও পোহৰলৈ অহা নাই আক্ৰমণৰ কাৰণ। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। আকৌ এবাৰ কৃত্ৰিম বানৰ কবলত পৰিছে যোৰহাট। নেৰানেপেৰা বৰষুণৰ ফলত কৃত্ৰিম বানৰ কবলত পৰিছে যোৰহাট অঞ্চল, যাৰ ফলত ব্যাহত হৈ পৰিছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ যাতায়াত ব্যৱস্থা। মেঘালয়ৰ পৰা পথৰ ওপৰেৰে বৈ অহা বৰষুণৰ পানী ওলাই যাব নোৱাৰাৰ বাবেই সাধাৰণতে বানৰ কবলত পৰে যোৰহাটৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এই পথছোৱা, যাৰ বাবে এজাক বৰষুণ দিলেই কৃত্ৰিম বানত বুৰ যায় ৰাষ্ট্ৰীয় ঘাইপথটো। এই কৃত্ৰিম বানৰ দৃশ্য দেখুৱাইছোঁ। নেৰানেপেৰা বৰষুণৰ ফলত কৃত্ৰিম বানৰ কবলত পৰিছে যোৰহাট অঞ্চল, যাৰ ফলত ব্যাহত হৈ পৰিছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ যাতায়াত ব্যৱস্থা। মেঘালয়ৰ পৰা পথৰ ওপৰেৰে বৈ অহা বৰষুণৰ পানী ওলাই যাব নোৱাৰাৰ বাবেই
সাধাৰণতে বানৰ কবলত পৰে যোৰহাটৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এই পথছোৱা। পুৱাই সাংবাদিকলৈ গুড মৰ্ণিং মেছেজ অসম আৰক্ষীৰ এগৰাকী শীৰ্ষ বিষয়াৰ। তাৰ পিছতেই সাংবাদিকৰ পৰা আৰ্থিক সহায় বিচাৰিলে আৰক্ষীৰ শীৰ্ষ বিষয়াগৰাকীয়ে। কিন্তু কি হ'ল তাৰ পিছত? প্ৰথমে চাওক কেইটামান মোবাইলৰ স্ক্ৰীণশ্বট। পুৱাই আহিল সাংবাদিকলৈ, হেল্ল' গুড মৰ্ণিং মেছেজ কৰাজনো আকৌ এলাপেচা মানুহ নহয়, অসম আৰক্ষীৰ এগৰাকী শীৰ্ষ বিষয়াৰ মেছেজ। বিষয়াজনক লাগে 15,000 টকা, তেওঁ হেনো বিপদত পৰিছে। মেছেজ দেখিয়ে তবত মানিলে সাংবাদিকজনে। অনুসন্ধিৎসু মনেৰে সাংবাদিকজনে বিচাৰিলে গুগল পে' নম্বৰ। লগে লগে ওলাল উৰহি গছৰুৰ। নম্বৰটো আৰক্ষী বিষয়া মৃদুল বৰুৱাৰ নহয়, নম্বৰটো এটা ফ্ৰড নম্বৰ। সাংবাদিকগৰাকীয়ে ইতিমধ্যে যোগাযোগ কৰিছে আৰক্ষী বিষয়া মৃদুল বৰুৱাৰ সৈতে। ইতিমধ্যে চাইবাৰ ক্ৰাইমৰ কাষ চাপিছে আৰক্ষী বিষয়া মৃদুল বৰুৱা। য'ত চাইবাৰ অপৰাধীৰ পৰা সাৰি যোৱা নাই উচ্চ পদস্থ বিষয়া, তেনেস্থলত আপোনাৰ একাউণ্ট সদা সুৰক্ষিত হৈ থাকিব বুলি ভুলতো নাভাবিব। আপোনালৈও আহিব পাৰে এনে ভুৱা মেছেজ। এনে ভুৱা মেছেজৰ শিকাৰ হোৱাৰ পৰা সজাগ হৈ ৰওক। ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। প্ৰাইম টাইম 18 চলি থাকিব, কিন্তু পুনৰ সময় হৈছে বাণিজ্যিক বিৰতিৰ। পুনৰ স্বাগতম। এতিয়া ভাৰত চীন সীমান্তত সষ্টম হৈ পৰিছে ভাৰতীয় সেনা। টাৱাঙৰ বুমলা পাছ অভিমুখে ৰাওনা হৈছে অস্ত্ৰ শস্ত্ৰৰে সুসজ্জিত ভাৰতীয় সেনাৰ প্ৰায় 100খন বাহন। ভাৰত চীন সীমান্তত সষ্টম ভাৰতীয় সেনা। এয়া 1962ৰ ভাৰত চীন সীমান্ত নহয়, এয়া 2020ৰ ভাৰত চীন সীমান্ত। অস্ত্ৰ শস্ত্ৰ ভাণ্ডাৰ সহ ভাৰতীয় সেনাৰ প্ৰায় 100খন বাহন আগবাঢ়িছে টাৱাঙৰ বুমলা পাছ অভিমুখে। ভাৰত চীনক বিভক্ত কৰা মেকমোহন লাইনৰ পৰা 37 কিলোমিটাৰ নিলগত অৱস্থিত বুমলা পাছ বৃহৎ অস্ত্ৰ শস্ত্ৰে সুসজ্জিত হৈ দিনে নিশাই ভাৰতীয় সেনা আগবাঢ়িছে মেকমোহন লাইন অভিমুখে। সেনাৰ এই বৃহৎ আয়োজনে সীমান্তত ভাৰতীয় সেনাৰ সতৰ্কতা আৰু প্ৰস্তুতিৰ উমান দিছে। এই সকলো দৃশ্য বন্দী হৈছে টাৱাঙত থকা নিউজ 18ৰ সাংবাদিক মিণ্টু তামুলীৰ কেমেৰাত। উল্লেখ্য যে ভাৰতক উচতালে অত্যাধুনিক অস্ত্ৰ শস্ত্ৰৰে চীনক যোগ্য প্ৰত্যুত্তৰ দিবলৈ সাজু হৈছে ভাৰত। বুমলা পাছৰ পৰা মিণ্টু তামুলী, নিউজ 18, অসম নৰ্থ ইষ্ট। বিজেপি চৰকাৰৰ কাৰ্যকালত ৰাজ্যত কিমান সত্ৰৰ ভূমি দখলমুক্ত কৰা হ'ল, এই তথ্য ৰাজহুৱা কৰিবলৈ চৰকাৰক আহ্বান জনাইছে হিন্দু যুৱ ছাত্ৰ পৰিষদে। ৰিপৰ্ট আগবঢ়াই বিদায় লৈছো প্ৰাইম টাইম 18ৰ পৰা। নমস্কাৰ। ৰাজ্য চৰকাৰৰ কাৰ্যকালত ৰাজ্যত কিমান সত্ৰৰ ভূমি মুক্ত কৰা হ'ল, চৰকাৰলৈ প্ৰশ্ন হিন্দু যুৱ ছাত্ৰ পৰিষদৰ। বেদখল মুক্ত সত্ৰৰ ভূমি হিচাপ দাখিলৰ তথ্য ৰাজহুৱা কৰাৰ আহ্বান সংগঠনটোৰ। সেইবিলাক সত্ৰসমূহত আছে, কিন্তু সেইসমূহ আপুৰুগীয়া সম্পদ, যি ধৰণৰ সুৰক্ষাৰ মাজত ৰাখিব লাগিছিল সেইধৰণে ৰখা আমাৰ পৰিলক্ষিত হোৱা নাই, গতিকে আমাৰ দৃষ্টিগোচৰ হোৱা নাই। দাবী উত্থাপন কৰিছোঁ যে অতি শীঘ্ৰে এই সত্ৰসমূহত থকা আপুৰুগীয়া সম্পদসমূহ তথা সত্ৰসমূহকো, আৰু সত্ৰই নহয় যিমান মঠ দেৱালয় আছে হিন্দুসকলৰ উপাসনাস্থলী, সকলোবিলাককে উচিত সুৰক্ষাৰ ব্যৱস্থা অসম চৰকাৰে কৰাৰ অতি শীঘ্ৰে আমি দাবী উত্থাপন কৰিছোঁ। আনহাতে সত্ৰকে ধৰি ৰাজ্যৰ ধৰ্মীয় উপাসনাস্থলীসমূহত দুৰ্বৃত্ত কুকাত সংঘটিত কৰিব নোৱাৰাকৈ নিৰাপত্তা ব্যৱস্থা নিশ্চিত কৰিবলৈ চৰকাৰক অনুৰোধ হিন্দু যুৱ ছাত্ৰ পৰিষদৰ।
গুৰুজনৰ স্মৃতি বিজড়িত বঙাইগাঁও জিলাৰ বিষ্ণুপুৰ আৰু ঘৰচীয়া সত্ৰ দুখন চৰকাৰে অৱহেলিত কৰি ৰখা বুলি অভিযোগ তুলিছে সংগঠনটোৱে। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, নিউজ 18 অসম, নৰ্থ ইষ্ট।